প্ৰেমত পৰিবলৈ শিকক। প্ৰেমৰ গভীৰতা বুজিবলৈ যত্ন কৰক। প্ৰেমত চকুহালি নাচি উঠে। হাঁহিত পৃথিৱীৰ সকলো সৌন্দৰ্যকে সাৱটি লোৱাৰ হেঁপাহ। প্ৰেমৰ মধুৰ ছন্দত ফুটি উঠে সৰস্ৰোতা নদীৰ গতিশীলতা, নীলসাগৰৰ গভীৰতা। কবিৰ দৃষ্টিত প্ৰেম হৃদয়ত গোপন হাহাকাৰৰ দস্তাবেজ। শৰীৰৰ ঘ্ৰাণতকৈ প্ৰেমত আত্মাৰ সুবাস আকৰ্ষণীয়। ভাল পাব খোজো বাবে বাৰে বাৰে নিজকে উদং কৰিও প্ৰেমত পৰিব খোজো। কবিৰ ভাষাত প্ৰেম নিজৰ অভিৰুচিবিলাক জিন নিয়াব পাৰি। অৱসাদ নোহোৱাকৈ জীৱনটো পৰিচালিত কৰিব পাৰি। প্ৰেম ভালপোৱাই জীৱনটো আশাময় কৰি তোলে। আচলতে প্ৰেমৰ মাজেদি আমি কি বিচাৰো? সপোন দেখো, হৃদয়ত প্ৰেমৰ কথা লিখো।